কলিকতাত এগৰাকী মহিলা চিকিৎসকক ধৰ্ষণ কৰি হত্যা কৰাৰ বিৰুদ্ধে দেশজুৰি অব্যাহত আছে প্ৰতিবাদ। সন্ধিয়া মৰাণতো প্ৰতিবাদ সাব্যস্ত কৰা হয়। বিজেপি ডিব্ৰুগড় জিলা মহিলা মৰ্চাৰ উদ্যোগত আৰু মৰাণ মণ্ডল মহিলা মৰ্চাৰ সহযোগত মৰাণ নগৰৰ মাজেৰে হাতে হাতে মমবাতি লৈ মৌন প্ৰতিবাদী সমদল উলিওৱা হয়। প্ৰতিবাদকাৰীসকলে কলিকতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক তীব্ৰ গৰিহণা দিয়াৰ লগতে মমতা বেনাৰ্জীৰ চৰকাৰৰ বিৰুদ্ধে সোচ্চাৰ হৈ উঠে। দোষীক কঠোৰ শাস্তি দিবলৈ দাবী জনায় প্ৰতিবাদকাৰীসকলে। এজেঞ্চিটো আজি হৈছে আমাৰ অল অসম মহিলা মৰ্চাৰ, আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ ফালৰ পৰা আমাৰ প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে প্ৰত্যেক মণ্ডলতে এই কাৰ্যসূচীটো ল'বৰ কাৰণে নিৰ্দেশনা দিছে। আমি আজি মৰাণ মণ্ডল মহিলা মৰ্চাই মৰাণ নগৰৰ মাজমজিয়াৰ পৰা আমি গৈ হনুমান মন্দিৰলৈকে আমি মৌন মম জ্বলাই মৌনৰ যাত্ৰা আৰম্ভ কৰিলোঁ। তাত আমাৰ মানে কলিকতাৰ যিগৰাকী লেডি ডক্টৰক মাৰিলে অহা 9 তাৰিখে ইমান বেয়াকৈ এজন নৰপিখা আছে যে তেওঁক ধৰ্ষণ কৰি মৃত্যু কৰি দিলে। আমি তাত অতিকৈ আমি দুখিত হৈছোঁ। আমাৰ তৃণমূল কংগ্ৰেছৰ চৰকাৰ মমতা বেনাৰ্জী তেওঁ ভালকৈ নিৰাপত্তা দিব পৰা নাই, মহিলাক ভাল ধৰণে কেতিয়াও তেওঁ হেৰিকৈ চোৱা নাই বুলি আমি অনুভৱ কৰিছোঁ। সেইকাৰণে যেন আমি সেই দোষীক ভালকৈ দোষীয়ে যাতে সাৰি যাব নোৱাৰে উচিত শাস্তি পাব লাগে কাৰণে আমি আজি মৌন অভিযান চলালোঁ। আমি মৰাণ মণ্ডলৰ মহিলা মৰ্চাই আজি সমগ্ৰ ৰাষ্ট্ৰখনতে যি কলিকতাত মৌমিতা দেৱনাথৰ হত্যাকাণ্ড হ'ল, এই চিকিৎসকগৰাকীৰ মৃত্যুত আমি অত্যন্ত মৰ্মাহত হৈছোঁ আৰু আমাৰ এইটো নাৰী জাতিৰ বাবে অত্যন্ত দুৰ্ভাগ্যজনক ঘটনা। কাৰণ আমি স্বাধীনতা 78 বছৰ পূৰ্ণ কৰিলোঁ, কিন্তু মহিলাসকলৰ যি এইটো আমাৰ সুৰক্ষা কথাটো আমাৰ বাবে এটা ডাঙৰ চিন্তনীয় বিষয় হৈ আহিছে। কাৰণ আমি মহিলাবিলাকে নিজৰ কৰ্মক্ষেত্ৰতে যদি আমি সুৰক্ষিত নহয় তেনেহ'লে আমি ক'ত সুৰক্ষিত হ'ম? সেয়ে আমি যাতে দোষী শাস্তি পাওক আৰু বংগত পশ্চিমবংগত যিটো আমাৰ আইন শৃংখলাজনিত মানে বিভ্ৰাতি হৈ আছে সেইখিনি আমাৰ শান্ত হওক আৰু ভাল আমাৰ আইন প্ৰণয়ন হওক, যাতে আমি দোষী শাস্তি সোনকালে শাস্তি হওক আৰু তাৰ বাবে দুৰ্ঘটনা যিখিনি অপৰাধী সোনকালে কাৰায়ত্ব হোৱাটো আমি আশা কৰিছোঁ আৰু তেওঁৰ আত্মশান্তিৰ কাৰণে আমি আজি এই বন্তি প্ৰজ্বলন কৰিছোঁ। আমাৰ সমদলটো ইয়াত ইছলাম ডক্টৰৰ গলিৰ সন্মুখৰ পৰা আৰম্ভ কৰিছোঁ, আমি মনভৰি ৰেষ্টুৰেণ্টৰ সন্মুখৰ বুলি ক'ব পাৰিম।